हेलो एवरीवन, आज मैं आपनालोकर आगले एटा तालर पिठा रेसिपी लै आइछो। एतियातो तालर सीजन, एनेदरे जदि तालर मालपुआ बनुवा जाय खाबोले खूब भाल लागे, तालर गुन्तो एनेओ भाल लागे। आपनालोके जदि एनेदरे खुवा नाय एदिन ट्राई करिबो पारे, खूब भाल होय, खूब टेस्टी होय खाबोले। तेतिया होले देरी नकरि रेसिपी तुले आगबाहु। प्रथमे मय एटा ताल लैछो, तालर उपर अंखतो एनेदरे एराय दिसु आरो ए कला अंखखिनिओ एनेदरे मय एराय लैछो। গোটেইখিনি ধুনীয়াকৈ এৰাই ললোঁ। এতিয়া মই ভাগ কৰি দিছোঁ। তালটো তিনিটা তাল আছে, মানে তিনি ভাগ হৈছে। এতিয়া অলপমান পানী ছটিয়াই এনেদৰে কৰি দিছোঁ, তেতিয়া তালৰ জুচখিনি ধুনীয়াকৈ ওলাই যাব। তাৰপিছত এখন ৰুকনি লৈছোঁ আৰু ৰুকনিখনৰ সহায়ত মই এনেদৰে তালৰ পৰা জুচখিনি ওলাই ল'ম। দেখিছেনে এনেদৰে গুটিখিনি ধুনীয়াকৈ ওলাই ললোঁ। আৰু এয়া মই গুটিখিনি ওলাই ললোঁ, ইমানখিনিয়ে হৈছে এটা তালত। এতিয়া মই পিঠা বনাম। তাৰে তালৰ জুচ অলপ লৈ লৈছোঁ আৰু ইয়াতে চেনি এড কৰিছোঁ। তালত মিঠা থাকেই, সেইটো কাৰণে চেনি মই বেছি ব্যৱহাৰ কৰা নাই। গুটিখিনি ধুনীয়াকৈ মিক্স কৰি দিছোঁ। ভালদৰে মিক্স কৰি ল'ব। এতিয়া ইয়াতে মই ৰঙা আটা এড কৰিছোঁ, মানে আশীৰ্বাদ আটা। এবাতি দিছোঁ আশীৰ্বাদ আটা আৰু ইয়াতে অকণমান নিমখ দিছোঁ আৰু আধা বাতি বগা আটা দিছোঁ ইয়াতে। গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। ইয়াতে আপোনালোকে ইচ্ছা কৰিলে পিঠাগুড়ি বা ময়দা ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই আটা ব্যৱহাৰ কৰিছোঁ। আটাটো অলপ হেল্ডি হয়, সেইটো কাৰণে মই আটা লৈছোঁ। অকণমান শুকান যেন দেখিলোঁ, সেইটো কাৰণে বাকী থকা তালৰ জুচখিনিও এড কৰি দিছোঁ। এতিয়া গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি দিছোঁ। অকণমান লাগি লাগি ধৰা যেন দেখিলে ইয়াতে অকণমান পানী এড কৰিব পাৰে। আপোনালোকে পানী সলনি গাখীৰো এড কৰিব পাৰে। এতিয়া গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। তাৰপিছত ইয়াতে মই এটা কেৰাহী পাতি দিছোঁ, তাতে দিছোঁ জোখমতে ৰিফাইণ্ড তেল। তাৰপিছত মই হাতেৰে এনেদৰে পিঠাৰ চেপত দি দিছোঁ। অলপমান ফাক ফাক কৰি দিব, নহ'লে লাগি যাব পাৰে। জুইটো হাই আৰু মিডিয়ামৰ মাজত ৰাখিব। গুটিখিনি এনেদৰে দি দিলোঁ আৰু তলৰ পৰা অলপ সিজি অহা যেন পালেই হাতাখনেৰে অকণমান লৰাই দিব, মানে ইলুটি সিলুটি কৰি দিব। ইয়াতে বেকিং চেকিং দিয়াৰ দৰকাৰে নাই, বহুত ধুনীয়াকৈ ফুলিও আহে। এতিয়া মই ইলুটি সিলুটি কৰি ধুনীয়াকৈ গুটিখিনি ভাজি লৈছোঁ। দেখিছেনে কালাৰটো চেঞ্জ হৈ গ'ল আৰু তালৰ যিটো কালাৰ তেনেকুৱাই হৈছে পিঠাকেইটা। এয়া আমাৰ গোটেইকেইটা হৈ গ'ল, ধুনীয়াকৈ নমাই লৈছোঁ। যদি এনেদৰে ট্ৰাই কৰা নাই, এদিন ট্ৰাই কৰিবচোন, খুব ভাল হয়, খুব টেষ্টি হয় খাবলৈ, বিৰাট ধুনীয়া হয় আৰু একদম কোমল হয় পিঠাটো। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে, প্লিজ লাইক কৰি দিব আৰু যদি নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।